গুড মৰ্ণিং গাইজ আজি হৈছে ডেট থ্ৰী উঠি গ'লোঁ এতিয়া হৈ গৈছে আপোনাৰ ছেভেন থাৰ্টি ঘৰলৈ যাওঁ আজি বিশ্বকৰ্মা পূজা পূজা পাতিব নোৱাৰোঁ কিন্তু কিবা মিঠা এটা লৈ ষ্টুডিঅ'ত থৈ দিওঁগৈ কোনোবা ষ্টুডেণ্ট আহিলে খাবলৈ দিব পাৰিব যাওঁ এতিয়া আমাৰ সোনকালে আমাৰ বেবী উঠিলে ড্ৰেছো চেঞ্জ কৰিলে গৈ থাক ৰাতি বৰষুণ দিছিলে আৰু সকলোকে বিশ্বকৰ্মা পূজাৰ বহুত বহুত শুভকামনা জনালোঁ আৰু আজিৰ হস্পিটেলৰ পৰা তৃতীয় দিনৰ ব্লগ আৰম্ভ কৰিছোঁ এতিয়া মই ঘৰলৈ গৈ আছোঁ ৰাস্তাত চাওঁ যদি হোটেল পাওঁ হোটেলৰ পৰা কিবা কিবি মিঠাই অলপ কিনি নিব লাগিব এইটো ৰাস্তাত যিমান কেইখন হোটেল পৰে গোটেইকেইখনতে সোমাই যাওঁ কালি একেবাৰে সময় নাপালোঁ কোনোবা আহিলে বৰ বেয়া লাগিব জিমলৈ জিমটোতো এনেকুৱা বস্তু বা ষ্টুডিঅ'টো য'ত মোৰ ইকুইপমেণ্ট আছে আচলতে বিশ্বকৰ্মা পূজা পাতিবই লাগিছিলে কিন্তু প্ৰসাদ দি পূজা কৰিবলৈ কাৰণে মন নগ'ল কাৰণ আমাৰ চোৱা লাগি আছে আজি তিনি নম্বৰ দিন হৈছে একেখন ঘৰতে আছোঁ চব সেইকাৰণে তেনেকৈ ধূপ ধূনা জ্বলাই নিয়ম কৰিবলৈ মন নগ'ল তো চাগৈ কৰিব নালাগেও ইমান নাজানো দেই মায়েতো বাৰু একোৱে নাজানে মায়ে চব পাহৰিলে কিবা মই নিজৰ আইডিয়া মতে আৰু চাগে নালাগিব সেইকাৰণে এনেই মিঠাই নিওঁ হোটেলৰ পৰা এই আমাৰ ষ্টুডিঅ'তে বাইদেউ এগৰাকী থাকে তেওঁৰ হাতত দি থ'ম যদি কোনোবা ছোৱালী আহে বিশ্বকৰ্মা পূজা পাতিছনি বুলি ষ্টুডিঅ'লৈ যদি কোনোবা ছোৱালী আহে বিশ্বকৰ্মা পূজা পতা বুলি ষ্টুডিঅ'লৈ তেতিয়া সিহঁতক সেই মিঠাই দিব পাৰিব আৰু অলপ অলপ বেয়া লাগিছে এইবাৰ প্ৰথম মানে বিশ্বকৰ্মা পূজা আছিলে আমাৰ ষ্টুডিঅ'ৰ পাতিব নোৱাৰিছোঁ উপায় নাই ময়ো এবাৰ সোমাই যাম এনেই আৰু ষ্টুডিঅ'টোত ঠিক আছে চাই থাককচোন আজি কিনো কৰিব পাৰোঁ দিনটো মই হয় মিঠাই দোকান দেখিছোঁ দেই কি পাওঁ চাওঁ নামি যাওঁ এতিয়া পেকেট বনাই দিব পাৰিব নেকি পোন্ধৰটামান পোন্ধৰটা বুনিয়া লাডু আৰু নিমখে কিবা হৈছে নেকি নামখিন ক'ত নাই কিমান সময় দহ পোন্ধৰ মিনিটৰ পাছত পাম চাওকচোন যদি হয় তেনেকৈ দি দিয়ক এটা এই মতি চোৰ লাডু দিব কচৰি দিব আৰু এইটোৱে অঁ প্ৰত্যেকটো পেকেটতে সোমাই দিব তিনিটা তিনিটা চানা পেকেট আছেনি সৰু চানা নাই ন ঠিক আছে ক'ল্ড ড্ৰিংক কিনি ল'লোঁ ডিছপ'জেবল ৱাটাৰ বটল কিনি ল'লোঁ ক'ল্ড ড্ৰিংক কিনি ল'লোঁ আৰু এইখন হোটেলতে পেকেট বনাবলৈ দিছোঁ সেইকেইটা ভৰাই লওঁ গাড়ীত ভাগ্যই ভাল দেই ধুনীয়াকৈ হোটেলখনো পাই গলো আৰু এতিয়া জিমটো ওচৰতে আছে দি থৈ যাম থৈ যামগৈ তাক গা পা ধুই আহিম আকৌ আধা ঘণ্টামান ৰলো আৰু এয়া ধুনীয়াকে পেকিং কৰি ললো মই বক্সকেইটা কচৰি মতিসুর লড্ডু কষরি আর পেড়া ইমান ভাল হোটেল নহয় কিন্তু ভালে লাগিলে খুব চালু হোটেল মানে চলি থাকা হোটেল খুব রয়ে থাকা হোটেল নয় কারণ এইবিল খোলাই নাই এখানে খুলিছিল আজিহে হে লোক ভালো হব যে কসরিকিটাতো পুরো গরম গরম কষরি খুব বিকেি হয়েছে দোকান ঠিক আছে এটা গিয়ে থাকি জিমলে সর্দি লাগে আছে বেছি চৰ্দি হ'লে নক'বা আৰু সেইজোপাত দি দিয়াচোন নৰসিংহজোপাত দি দিয়া সেই নৰসিংহজোপা আৰু অকণমান আগবাঢ়ি যোৱা আৰু অলপ আগবাঢ়ি যোৱা নৰসিংহ দুইটা দামতে দি দিয়া পূজা হেঁতৰ পূজা মানে কি আৰু মাইনাকেইটা মন যায় যে তাহাঁতি পূজাৰী হৈ গৈছে পূজাৰী নহয় আৰু নিজৰ কাৰণে প্ৰসাদ ভগৱানৰ কাৰণে প্ৰসাদ ন বেবী আৰু সেইয়া গাড়ীত আমাৰ মালা লগাই দিলে বেবী কেইটাই লগালে বানমো কৰি দিয়া ভালকে ভাবা আকৌ গাড়ীখন ভালকে থাকিব লাগে তোমালোকৰ চাইকেল কেইখনতোতো কৰিব লাগিছিলে চাইকেল চলাব পাৰিব লাগে সেইটোওতো ভাবা চাইকেল চলোৱাটো বিশ্বকৰ্মে হ'ব হ'ব বা বহুত পূজা চাকি জ্বলালে নি আপুনি অ চাকিও জ্বলালা নেকি তোমালোকে থেংক ইউ এইবিলাক মখমল কাপোৰ ফাইনেল কাপোৰ নে কি কয় স্তিদি থকা হৈছে বেবিৰ কাৰণে বতৰটো বেয়া কৰি দিলে নহয় ৰদ যে হেৰি বৰষুণ দি দিলে নহয় কাপোৰবিলাক ধুলে মানে পটককৈ নুশুকায় সেইকাৰণে মই এতিয়া ইস্তি দিব লগা হৈছে শুকালে কিন্তু তথাপিও অকণমান ঠাণ্ডা ঠাণ্ডা লাগি আছে কাপোৰ এইবিলাক ইহঁতৰ ককাই ক্ষেত্ৰত পুৰণা কাপোৰ ককায়েকো নহয় বায়েকৰ বায়েকৰ কাপোৰ ইহঁতিকেইটাই লৈছিলে এতিয়া ইহঁতকেইটাৰ পৰা মোৰ ননদৰ ছোৱালীকেইজনী কাপোৰ মানে আমাৰ বেবীকেইটা টাইমত মই পুৰণা কাপোৰবিলাক ভাল যে ব্যৱহাৰ কৰিবলৈ তাহাঁতৰ লৈছিলোঁ এতিয়া আমাৰ পলি টাইমত কামত আহিব আকৌ তিনিটা তিনিটা জেনেৰেশ্যনৰ কেচুৱাৰ তামানে ইউজ কৰিছে এইয়া দুখন স্থিতি ল'লোঁ এনেকৈ তিনি চাৰিখন স্থিতি লৈ যাওঁ এখন সৰু হ'ব পাপাক ডিষ্টাৰ্ব কৰি নাথাকিবা কাম কৰি ল'বলৈ দিয়া তেতিয়াহে থাকিব পাৰিব পাপা দেই গা পা ধুই এয়া পানী টিফিন ইলেক্ট্ৰিক কেটেল বেবী কাপোৰ চব লৈ পিনি আকৌ মই ওলাইছোঁ হস্পিটেলৰ ফালে আৰু আমাৰতো বিশ্বকৰ্মা দেখি দেই কেনেকুৱা শ্বৰ্টকাট বিশ্বকৰ্মা হ'ল মই একো কৰা নাই আমি নামঘৰত সোমোৱাই নাই আৰু জাল দিয়াটো পিছুৱাই দিয়া হ'ল কাইলৈ খাম আৰু আজি বিশ্বকৰ্মাৰ দিনাখন মাছ মাংস খাবলৈ ইচ্ছা নগ'ল সেইটো কাৰণে কাইলৈ কৰিম বুলি ভাবিছোঁ আৰু তাইয়ো ইমান খাব নোৱাৰিব আজি কাৰণ তাইক ডক্টৰে আজি হেৰি অমিতা দিয়া দালি খাবলৈ কৈছে বইল দালি আৰু কোমল ভাত তো তেনেকৈ মই বনাই লৈ গৈছোঁ অমিতা দালি কোমল ভাত আৰু আলু পিটিকা নেমু এতিয়া গৈ থাকোঁ দেৱীকেইটা থাকা অ'কে হয় বাই ঠিক আছে বাই এইবোৰ মই কুৱেশ্যন পেপাৰ পঠিয়াই দিম দেই তেনেকৈ আৰু আমাৰ অকণমানকে শ্বৰ্টকাটকে বিশ্বকৰ্মা বাপেক পুতেকে চেলিব্ৰেট কৰিলে আৰু ইহঁতৰ ইমান চোৱা নাই বুলি ভাবি লৈছোঁ আৰু ইহঁতৰ মন গৈছে যে সেয়া আমি গৈ থাকোঁ তেন্তে জিমত মই সেই ৰাতিপুৱা দেখিলে নহয় মিঠাই কিনিলোঁ দেখুওৱা নহ'ল আৰু জিমৰ সেই বাইদেউজনী ঘৰতে দি থৈ আহিলোঁ কোনোবা আহিলে দিবলৈ সিমানেই আৰু জিমত একো বিশেষ কৰাই নহয় মিল আচলতে মেইন আচলতে জিমতে পাতিব লাগিছিলে কিন্তু জাষ্ট মিঠাইহে দিয়া হ'ল বেবীটো অলপ জইণ্টিছ পাইছে সেইকাৰণে আজি থেৰাপি দিব থেৰাপি দিব তো বেবী মানে কেবিনত নাথাকে সেইকাৰণে মই নাথাকিলেও হ'ব আজি মই ঘৰতে থাকিম মাইনাকেইটা অকণমান চাব পাৰিম এক্সামো আছে আজি প্ৰকাশ আৰু পলিয়ে থাকিব দুইটা দুঘণ্টা মূৰে মূৰে গৈ ফিটিং কৰাবলৈ কৈছে গুচি আহিলোঁ মই গুচি আহিলোঁ মানে কি আকৌ আহিব লাগিব ৰাতি খানা দিবলৈ কাৰণে আহিব লাগিব এতিয়া ইয়াত দেখিছে হ'ব গোটেই ডিফিন চিফিন লৈ মই ওলালোঁ ৰাতিকৈ আকৌ খানা লৈ আহিম হয় মই আহিম নহয় হাজবেণ্ড আহি যাব কি কৰোঁ চাওঁ এতিয়া গৈ থাকো এখেতৰ আকৌ বেংকৰ ইমানহে কাম যাওঁ যাওঁ কৈ আছা পেণ্ডেল দেখিছেনে এই চি বি হয় ডিব্ৰুগড় ইমান ধুনীয়াকে বিশ্বকৰ্মা পাতিছে কালিৰ পৰা পেণ্ডেল দি থকা দেখিছো সেয়া আৰু এখন পেণ্ডেল সেইখন কিহৰ নাজানো আৰু বিয়া চাগে বিশ্বকৰ্মা নহয় নেকি এইটো এখেতে জেলেপী আনিছে আমাৰ মায়ে কৈছে একদম গুড নাইটটো নিচিনা কইলটো নিচিনা বুলি কৈছে ইমান ডাঙৰ আৰু আৰু বহুত টেষ্টি হয় আমাৰ ইয়াত লেট স্কোৰ জেলেবী বিলাক পুৰা ঘি ঘি লাগে মানে বেছি ঘি ক্ৰাঞ্চি হয় মোৰতোহে খাব লাগা হয় এনেকে খাব নোৱাৰা নেকি পাপাই দি আছ অসমতো খাইছেহি পঢ়া নাই যা পঢ়িলো আগে ঢেৰ জমা হৈ গৈছে সিহঁতৰ সময় ছেভেন থাৰ্টি হৈছে ভাত দিবলৈ ওলাই আহিছোঁ আৰু প্ৰকাশৰ শ্লিপাৰযোৰ ছিঙি থাকিলে শ্লিপাৰযোৰ কিনি লৈছোঁ হাজবেণ্ড আৰু মই আহিছোঁ আৰু আজি পূজাটো নেপাতিল কিন্তু খিচিৰি বনাইছোঁ আজি তো প্ৰকাশলৈ খিচিৰি লৈ লৈছোঁ ভণ্টিলে বইল ভাত সেয়াই দেখাম মই খিচিৰি ঘৰত আমি খাওঁতে এতিয়ালৈকে খোৱা নাই ভাত দি থৈ আহোঁ তাৰপাছতহে খাম খিচিৰি চবে ভাল পালে আমাৰ দুটাৰ কাৰণে খালি এয়া বুলি কয় ঠাণ্ডা হৈ গ'ল অকণমান গোটা মাৰি গ'ল আৰু উপায়নে মই গৰম চৰম নকৰোঁ দেই খিচিৰিয়া হৈ গল খিচিৰি আৰু আছে বিলাহী টক আৰু আছে ফ্ৰাইবিলাকো ক্ৰাঞ্চি আছিলে সেমেকি গ'ল এইটো কেপচিকাম ফ্ৰাই এয়া আছে অনিয়ন ফ্ৰাই কেপচিকাম ফ্ৰাই বিলাহী টক খিচিৰি খাই লওঁ আমি এয়া আমি দুয়োটাই খিচিৰি লৈছোঁ আৰু আজিৰ ভিডিঅ'টো এতিয়া ইমানতে শেষ কৰি দিওঁ এয়া খিচিৰি খাওঁ তেখেতে ল'লেই খাবলৈ আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে সোনকালে লগ পাই আছোঁ Stay safe, stay healthy, and be positive. Bye. Bye, good luck. Bye. I'll see in the next